Hey guys, welcome back to our YouTube channel Rafi's Vlog. So আজি আমি গৈ আছো ফাৰ্মত. So ফাৰ্মত যাম, এনজয় কৰিম. So ভিডিওটো চাওক. আমি এতিয়া চুকলি ভূঞা পালোহি চাইকেল চলাই এতিয়া আমি মানে আমাৰ দাদাজন আহিছে. চ' আমি আমলুটো পাৰিব যাওঁ, বৰশী মাৰিব. মই মানে মাছ ধৰিব নাজানো. চ' সিহঁতি মাৰিব, সেইটো কাৰণে ফাৰ্ম এখন আছে আমাৰ ইয়াত লখিমপুৰৰ চুকলিপুৰ ইয়াত. চ' ফাৰ্মত যাব, তাত আমলু য'ত আমলা পৰুৱাটো আছে. চ' সেই পৰুৱাটো টোপটো আনিব, বৰশী মাৰিবলৈ এক্সপাৰ্ট হয়. চ' নাজাৰা চাওক কি বেষ্ট চুকলিপুৰীয়া, একদম মানে নেচাৰ, পুৰা নেচাৰে আৱৰি হৈছে. চ' আজি ব্লগটো এনেকুৱাই ডেইলি লাইফ. চ' আমি এতিয়া ফাৰ্মত আহি পালোহি. ফাৰ্মত চ' এতিয়াও তাত আমলুটো পাৰিব গৈছে. চ' মই ইয়াতে ৰখি দিওঁ ৱেইটিং. চ' এইপিনে আছে এইটো ফেক্টৰীটো, তাত আপোনাৰ ইয়াত যোনবোৰ লিচি গছ আছে না, তাৰ পৰা আপোনাৰ লিচিবোৰ লৈ পিনি ভালকৈ চেফা কৰে, এইবোৰ বনাই. মই ভালকৈ নাজানো, আজি ফাৰ্ষ্ট আহিছোঁ. চ' এইপিনে গোটেই ফাৰ্মখিনি আছে, অল ফাৰ্ম. ত' এইপিনে দেখিব পাৰে চুকলিপুৰীয়া এলেকাটো. ত' এইটো এটা ঘৰ আছিলে, বৰ্তমান ঘৰটো এতিয়া মানুহ নাথাকে. ত' জেগাটো ভাল, ইয়াত চাওঁ কি আৰু আপোনালোকক এটা ভাল বস্তু এটা দেখাওঁ যে লিচি গছত একচুৱেলি কলম দিয়া থাকে, মানে যোনটো গছটো বাঢ়িবলৈ তাত গছৰ পাতবোৰত সৰু সৰু কলম দিয়া থাকে. চ' মই দেখাওঁ কলমটো মানে কি নিশ্চয় দেখিছে, এইটো এই মৰ্টনৰ লেখীয়া যে দিছে, সেইটো একচুৱেলি কলম দিয়া থাকে. তাৰপিছত মাটি গোবৰ এইবোৰ ভৰোৱা থাকে, তেতিয়াহে এই মানে গছজোপাৰ ডালিবোৰ বাঢ়ে, মানে বৃদ্ধি হয়. চ' এইটোকে কয় কলম দিয়া. চুকলিপুৰীয়াৰ ফাৰ্মত ক্ষেত্ৰ অনুসন্ধান ফাৰ্মত আছোঁ. চ' আমাৰ লগত আছে আমাৰ এই দাদা কাম কৰি আছোঁ, অলপ বিজি. চ' ইয়াত এগ্ৰিকালচাৰ আপুনি সকলো খেতিৰ সম্পৰ্ক সকলো বস্তু পোৱা যায় নহয় ইয়াত খেতি বিভাগত, আৰু ফল মূলৰ. চ' এইটো 1972 স্থাপিত হৈছিল আমাৰ ইয়াতে চুকলিপুৰীয়া. ইয়াত ধুনীয়া ধুনীয়া ফল মূলৰ গছ গছনি আদি সকলো পোৱা যায়. ইয়াত আপোনালোকে ধুনীয়াকৈ দেখিব পাৰে, এটা ভাল দৃশ্য আপোনালোকে নিশ্চয় উপভোগ কৰিব পাৰিছে. চ' ইয়াত লিচুৰ গছ আছে, মধুৰি গছ, সকলো ধৰণৰ গছ আছে, আৰু খেতিৰো আপোনালোকে ইয়াত বীজ গুটি এইবোৰ পোৱা যায়. চ' ইয়াত আপোনালোকে ধুনীয়াকৈ ইয়াত দেখিছেই কি ধুনীয়াকৈ প্লান্ট কৰিছে ভালকৈ. চ' আমাৰ আৰু এজন দাদা আছে, চ' তেওঁৰ পৰা অলপ জানিব চেষ্টা কৰিম. কোৱা দাদা, আপুনি ইয়াত কেতিয়াৰ পৰা আছে? নাই, মই এতিয়া গাঁৱৰ ল'ৰাহে। গাঁৱৰ ল'ৰা. চ' আপুনি ইয়াতে মানে অলপ লাগি দিয়ে? হয়, এই দাদাই বহুত অলপ কষ্ট কৰে. চ' এতিয়া এই মাটি কিহৰ কাৰণে এইটো পুলি হেৰি কৰিবৰ কাৰণে, পুলিবিলাক ডাল ধৰিবৰ কাৰণে। ডাল ধৰিব, চ' কলম কৰিব। চ' এইটো কাৰণে দাদা ধুনীয়াকৈ এই কলম কৰিবলৈ ইয়াত মাটি কৰি আছে. চ' আমাৰ আৰু এজন আছে, চ' এয়া আমাৰ খুৰা. চ' আপুনিও লাগি আছে ইয়াতে, কষ্ট কৰি আছে. চ' সকলোৱে আমাৰ এই আজিকালি নৱপ্ৰজন্মৰ যেনেদৰে গছ গছনি কমি আহিছে, চ' সেইটো কাৰণে সকলোৱে লাগি আছে যাতে এই ধুনীয়া গছ গছনি আমি যাতে ভাল এটমছফিয়াৰ এটা ল'ব পাৰোঁ. চ' সেইটো কাৰণে চেষ্টা কৰি আছে. চ' থেংক ইউ দাদা, আপুনি ইমান কষ্ট কৰিছে. অ'কে, এটা ইণ্টাৰেষ্টিং বস্তু এটা দেখাম, চ' আপোনালোকে নিশ্চয় মন কৰিছে. এইটো কি হৈ গ'ল চাওক, এইটো যাদু. কি হ'ল আপোনালোকক আমি 1970ৰ জীপ দেখাম, য'ত ফাৰ্মখন মানে খোলাৰ লগতে মানে জীপখন গোটেই এৰিয়াটো ঘূৰিছিল, কিয় লিচি চিচি কালেক্ট কৰি পিনি ইয়াত দিছিল. চ' বৰ্তমান জীপকেইখন চলা নাই. চ' এয়া আপোনালোকে দেখিব পাৰে জীপ, এয়া দুখন আৰু কেইখনমান আছিলে, এইবোৰ চব মানে বিকা হ'ল কাবাৰী. চ' এই দুখনে এনেই থৈ দিছে, আৰু পিছত দেখিব চাগে।
গাইছ আজিৰ ভিডিঅ'টো ইমানেই যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেনে জানে নহয় কি কৰিব লাগে লাইক কৰিব ফ্ৰেণ্ডসকলৰ লগত শ্বেয়াৰ কৰিব এণ্ড ৰেফাৰেঞ্চ ব্লগ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব চ' আকৌ লগ পাম আমাৰ নতুন এটা ভিডিঅ'ত চ' চি ইউ এগেইন বাই